Welcome everyone. So last class at ami testing of hypothesis kisuman term like types of error, type 1 error and type 2 error, critical reason or acceptance reason, but thik one tail and two tail etc. a terms were defined korisilo. So aji ami arn kisuman terms ase jibilak tumar testing of hypothesis lot related and hebur tumar discuss nokorake if you go on actual calculations you may get some confusion he karone ami he terms bur agote define korilom. The first thing is that sample distribution or sampling distribution. Sampling distribution. So sampling distribution of bostu to hold je suppose I have already defined the parameter ki hoy statistic ki hoy, right? So population eta ase population or jibilak measurement ba formula thakibo formula calculate kori tumi jibor value holiba like mean, right, variance ঠিক তেনেদৰে ভেৰিয়েন্স পালে তুমি স্ট্যান্ডাৰ্ড ডেভিয়েশন পাবা তুমি ৰেঞ্জ ক্যালকুলেট কৰিব পাৰা তুমি মিডিয়ান ক্যালকুলেট কৰিব পাৰা এই আটাইবোৰ ক্যাৰেক্টাৰিষ্টিক্স অফ দা পপুলেশন ৰাইট এই পপুলেশন বিলাকক কি বুলি কওঁ আমি প্যাৰামিটাৰ বুলি কওঁ ওকে সো ঠিক তেনেদৰে এই পপুলেশনটো পৰা যদি আমি সৰু সে এটা স্যাম্পল লৈছো এন্ড স্যাম্পলৰ পৰা এই একেখিনি আমি আকৌ যদি ক্যালকুলেট কৰো যে মিন variance standard deviation বা range এই ক্যালকুলেট কৰা বিলাকক আমি কি বুলি কম আমি কম statistic বুলি right so statistics এটা বেলেগ বস্তু parameter এটা বেলেগ বস্তু statistics is only related to sample whereas parameter is only related to population এটা তুমি যেহেতু population এটাৰ পৰা তুমি সৰু চাই এটা sample draw কৰিছা right so সৰু চাই sample draw কৰিছা মানে তোমাৰ এই population টো পৰি তুমি এইটো sample লব পাৰা বা তুমি এইখিনিও লব পাৰা বা এইখিনিও লব পাৰা right so you have so many options যে এই একেটা population ৰ পৰা তে তুমি ধৰি লোৱা তোমাৰ population টো 100 জন মানুহৰ population এটা আছে 100 জন মানুহৰ population ৰ পৰা তুমি যদি 10 জন মানুহ সিলেক্ট কৰিব লাগে তেতিয়া হলে there are two ways one either তুমি এজন মানুহ যদি এবাৰ সিলেক্ট হৈ গল তুমি আৰু হেইজনক কেতিয়াও চান্স নি দিয়া সো দ্যাট ইজ কল্ড উইদাউট ৰিপ্লেসমেন্ট এন্ড এজনক যদি তুমি চান্স হোৱাৰ পিছত আকৌ যদি চান্স পাই হেই মানুহজনে গ্ৰুপটো সিলেক্ট হ'বলে তেতিয়া কয় উইথ ৰিপ্লেসমেন্ট সো আমি উইদাউট ৰিপ্লেসমেন্টতেই ধৰিলে the possibility is 100C10 and I guess তোমালোকে permutation combination concept to পাইছা সো আমি so 100 জন মানুহৰ পৰা 10 জন মানুহ সিলেক্ট কৰিব লাগে so we have 100C10 possible ways so 100C10 possible ways মানে তোমাৰ হাতত is a big number right so the value for 100C10 is 1.73 into 10 to the power 13 তো সোয়া নাম্বাৰটো কিমান ডাঙৰ নাম্বাৰ এটা that means আমাৰ হাতত ইমান ডাঙৰ possibilities আছে we have so much possibilities so ইমান possibilities মানে তোমাৰ সেই population টো পৰা তুমি যদি ইমান কেইটা বেলেগ বেলেগ sample draw কৰিবই পাৰা so that means তুমি সোৱা যে এই population টোৰ পৰা এই population টো of 100 ৰ পৰা তুমি ইমান কেইটা possible sample কৰিব পাৰা so ইমান কেইটা কনসিডাৰ নকৰি মই suppose 10টা ক্যালকুলেট কৰো so let's say a particular আমি এটা example লৈছো example টো এনেকুৱা ধৰণৰ সৰু সাইজত মই যদি বুজাব লগা হয় যে ধৰিলা পপুলেশন টো নাম্বাৰ কেইটা আছিল 1 2 3 4 5 and 6 right so এটা ক্লাছত 6 জন স্টুডেন্ট আছে roll number 1 ৰ পৰা 6 লৈকে and আমি তিনি জনকে সিলেক্ট কৰিব লাগে so what is the possibilities আমি roll number 1 2 আৰু 3 সিলেক্ট কৰিব পাৰো আমি 1 2 and 4 ক সিলেক্ট কৰিব পাৰো and 1 2 5 ক সিলেক্ট কৰিব পাৰো 1 2 6 ক সিলেক্ট কৰিব পাৰো ঠিক তেনেদৰে 2 3 4 সিলেক্ট হ'ব পাৰে 2 3 5 সিলেক্ট হ'ব পাৰে 2 3 and 6 সিলেক্ট হ'ব পাৰে next আমি 3 and 4 and 5 সিলেক্ট কৰিব পাৰো 3 and 4 and 6 সিলেক্ট কৰিব পাৰো
সো এনেকৈ ধৰণে আমাৰ হাতত there is a lot of possibilities, there are more possibilities যেনেকৈ 1 3 আৰু 4 ও সিলেক্ট কৰিব পাৰো সো এনেকুৱা so you will have 3 possible ways সো আমি গোটেই কিটা পসিবিলিটিজ নগৈ ধৰি লোৱা যে সাপোজ তোমাৰ এই প্ৰত্যেকটো নাও মনত কৰিবা যে এইটো এটা স্যাম্পল এইটো এটা স্যাম্পল এইটো এটা স্যাম্পল এইটো স্যাম্পল প্ৰত্যেকটো একোটা স্যাম্পল ৰাইট প্ৰত্যেকটো একোটা স্যাম্পল সো প্ৰত্যেকটো যদি একোটা স্যাম্পল তেতিয়া হলে আৰু এইটো হৈছিল পপুলেশন ৰাইট এইটো আছিল তোমাৰ পপুলেশন সো পপুলেশনৰ মই কৈছিল যে পপুলেশনৰ ক্যাৰেক্টাৰিস্টিক্স বিলাকক কোৱা হয় প্যাৰামিটাৰ বুলি সো মই যদি ক্যালকুলেট কৰো তুমি সোৱা ইয়াতে ভ্যালু কেটা আছিল 6টা ভ্যালু আছিল সো ক্যাৰেক্টাৰিস্টিক্স মানে এটা মিন এটা ক্যাৰেক্টাৰিস্টিক্স ৰেঞ্জও এটা ক্যাৰেক্টাৰিস্টিক্স স্ট্যান্ডাৰ্ড ডেভিয়েশন ভেৰিয়েন্স ক্যালকুলেট কৰাৰ কাৰণে অলপ তোমাৰ টাইম লাগিব সো আমি হেইকেটা ইগনোৰ কৰি এটা তোমালোক জাস্ট এক্সপ্লেইন কৰাৰ কাৰণে জাস্ট সাপোজ লেটস কনসিডাৰ মিন ৰাইট মিন তো যদি মই কনসিডাৰ কৰো প্ৰথম পপুলেশন তোৰ মিন কি আছিল কি হ'ব 1 + 2 + 3 + 4 + 5 + 6 6টা আইটেম আছে so will be divided by 6 so the value will be 3.5 right so তোমালোকে যদি ইয়াত ক্যালকুলেট কৰি সোৱা you will get mean as 3.5 so এই যে mean পালো 3.5 এইটো কাৰ আছিল এইটো আছিল এই পপুলেশন টো so ইয়াক আমি কি নাম দিম এইটো নাম দিম আমি প্যাৰামিটাৰ ৰাইট যেহেতু পপুলেশনৰ so হি অটোমেটিক্যালি প্যাৰামিটাৰ হৈ গ'ল ওকে এতিয়া let us consider this sample প্ৰথম স্যাম্পলটোত কি আছিল 1 2 আৰু 3 আছিল so তাৰ যদি মই mean ক্যালকুলেট কৰো mean of কাৰ sample 1 mean of sample 1 কি হ'ব it will be 1 + 2 + 3 divided by 3 so it কি পাবা তুমি 2 পাবা right so mean পালা 2 next is mean sample 2 সোৱা sample 2 টোত কি ভ্যালু আছিল 1 2 আৰু 4 আছিল that means তাৰ mean উলাব লাগে কি কৰিব লাগে 1 + 2 + 4 divided by 3 so this is 7/3 so 7 divided by 3 7 divided by 3 তাৰ next sample to কি আছিল 1 2 আৰু 5 আছিল okay so mean of sample 3 okay so 1 + 2 + 5 divided by 3 so এইটোত কি হৈ গল 8/3 হৈ গল so 7/3 2 আৰু 8/3 so এটা সোৱা আমি ক্যালকুলেট তো এটা বস্তুৱে কৰিছিলো that is mean right mean এ ক্যালকুলেট কৰিছো so স্যাম্পলৰ যিবিলাক mean হ'ব স্যাম্পলৰ ক্যাৰেক্টাৰিস্টিক্স বিলাকক আমি কি বুলি কম স্ট্যাটিস্টিক বুলি কম right statistic so এইবিলাক হল এই যে ক্যালকুলেট কৰিলো এই প্ৰত্যেকটোৱে একোটা স্ট্যাটিস্টিক so by this example মই এইটোই বুজাব বিচাৰিছো যে সোৱা যে পপুলেশন তোৰ যিকেটা আইটেম আছিল 1 2 3 4 5 6 তাৰ যেটো mean ক্যালকুলেট কৰিলো mean to পালো আমি 3.5 হেতু ফিক্স ভ্যালু হেতু চেঞ্জ হৈ থকা নাই বিকজ পপুলেশন কেতিয়াও চেঞ্জ নহয় সো ই ফিক্স ভ্যালু বাট স্যাম্পল তো তুমি যেতিয়াই বেলেগ লৈ লবা তুমি প্ৰথমবাৰ তুমি লওতে সাপোজ এইটো স্যাম্পল লৈছিলা তেতিয়া তুমি কি পালা স্ট্যাটিস্টিক মানে তাৰ কৰেসপন্ডিং মিনৰ স্যাম্পল মিন টু পালা 2 পালা ৰাইট বাট নেক্সট দিনাখন তুমি সাপোজ স্যাম্পল টু চেঞ্জ কৰি দিলা 1 2 আৰু 4 ললা লগে লগে তোমাৰ কি হৈ গল স্যাম্পল মিন টু চেঞ্জ হৈ গল আকৌ তুমি স্যাম্পল টু চেঞ্জ কৰি দিলা আকৌ তোমাৰ স্যাম্পল মিন টু চেঞ্জ হৈ গল দ্যাট মিন্স তোমাৰ স্ট্যাটিস্টিক is not fixed right statistics were fixed now but parameters are fixed so eta population or কাৰণে parameter to fix থাকিব কিন্তু তাৰ পৰা যিবোৰ statistic calculate কৰিব পাৰি এটো fix নহয় কিয় because sample বহুত বেলেগ ধৰণে একেটা populationৰ পৰায়ে তুমি বেলেগ সাইজৰ বেলেগ ধৰণে স্যাম্পল তুমি ড্ৰ কৰিব পাৰা এন্ড প্ৰত্যেকবাৰ স্যাম্পল টু চেঞ্জ হলে তাৰ মিন ৰেঞ্জ ভেৰিয়েন্স স্ট্যান্ডাৰ্ড ডেভিয়েশন এই আটাইবোৰ চেঞ্জ হৈ গৈ থাকিব সো যিবোৰ বস্তু চেঞ্জ হৈ থাকে হেবিলাকক আমি কি কও আমি কও তাক ভেৰিয়েবলস বুলি ৰাইট ভেৰিয়েবলস so that means statistics are variable
এটা ভেৰিয়েবল হৈ যোৱাৰ লগে লগে কি হৈ যাব ইউ হেভ যেহেতু এই চেম্পলবোৰ তুমি ড্ৰ কৰিছা ফ্ৰম এ পপুলেশ্যন এণ্ড তুমি ছাপ'জ ইয়াৰ পৰা সে লেটছ সে তোমাৰ 6 3টা ডিফাৰেণ্ট ৱেজ আছিলে ৰাইট যে তোমাৰ এই পপুলেশ্যনটোৰ পৰা অফ 6 আইটেম how many different samples you can create 63 different samples so 63 different samples jodi hoy that means a sample to tumi draw kora probability ki hobo 1/63 a sample to draw kora probability he eke hobo 1/63 a to draw kora eke hobo so yar je sample mean ase 1 2 aru 3 sample mean ami paisilu 2 paisilu that means sample mean 2 power probability ki hobo iman hobo yar jeto sample mean asile that is 7/3 hetu power probability 8 hobo right so that means ei je statistics to variable hoy variable holeo ei je beleg value loise prottekor logot probability eta ase eta probability tar logot mix up hoy ase right so যেতিয়াই এটা ভেৰিয়েবলৰ লগত probability mix up হয় তেতিয়া আমি তাক কি বুলি কওঁ আমি তাক কওঁ random variable right random variable আৰু যেতিয়াই এটা random variable থাকে অলৰেডি মই probability distributionৰ ক্ষেত্ৰত কৈছো যে random variable এটা থাকিলে তাৰ নিশ্চয় এটা probability distribution থাকিব right যেনেকৈ আমি বাইনমিয়েল পইচা বা নৰ্মেলৰ ক্ষেত্ৰত পঢ়িছিলোঁ যে এটা ৰেণ্ডম ভেৰিয়েবল থাকে x বুলি xৰ বেলেগ ভ্যালু ল'ব পাৰে আৰু প্ৰত্যেকটোৰে এটা probability আছে সো এইটোকে কি বুলি কোৱা হয় তাৰ probability distribution বুলি কোৱা হয় সো সেই probability distribution টো এটা নৰ্মেলি জাস্ট ৰেণ্ডম ভেৰিয়েবলৰ হলে আমি জাস্ট probability distribution বুলি ক'লো হয় এটা ৰেণ্ডম ভেৰিয়েবল but এতিয়া আমাৰ random variable to just normal random variable নহয় আমাৰ এতিয়া random variable to কি হয় it is a statistic right হি এটা statistic মানে হি এটা sampleৰ ওপৰত আমি ক্যালকুলেট কৰিছো আমি যেটা probability distribution পঢ়ি আছিলো আমি কত কোৱা নিছিলো যে হি এটা sample হ'ব লাগিব হি populationও হ'ব পাৰে right তাক কোনো মেনশন কৰি দিয়া নাছিলে but এতিয়া আমি মেনশন কৰি দিছো যে হি স্যাম্পলৰ পৰা হোৱা অবজাৰভেশনৰ খিনি পৰা হে ক্যালকুলেট কৰিব লাগিব তেতিয়া তাক স্ট্যাটিস্টিক্স বুলি কয় আৰু স্ট্যাটিস্টিকৰ যেটো probability distribution হ'ব তাকে কোৱা হয় sampling distribution যদি কথা আকৌ সিম্পল কে ক'ব লগা হয় লেটস সে যে তোমাৰ পপুলেশন টু 1 2 আৰু 3 just আমি আকৌ সহজ কৰি দিছো যে this is our population ঠিক আছে population just তিনটা আইটেম আছে and তুমি দুজন মানুহ সিলেক্ট কৰিব লাগে সো তুমি কেনেকৈ ল'ব পাৰা 1 আৰু 2 ক ল'ব পাৰা 1 আৰু 3 ক ল'ব পাৰা 2 and 3 ক ল'ব পাৰা ইয়াত বাহিৰে অপচনস নাই that means out of 3 item you have to select 2 so this will be 3 value is 3 এইকাৰণে আমি তিনটা so এইটোক নাম দিছো sample 1 এইটো হৈছে 2 এইটো হৈছে 3 sample 2 sample 3 so তোমাৰ এই পপুলেশন টো পৰা মাত্ৰ তিনটা স্যাম্পল ড্ৰ কৰিব পাৰে আইদাৰ এইটো নহলে এইটো নহলে এইটো so পপুলেশনৰ যেতিয়া তুমি ক্যালকুলেট কৰিবা এই পপুলেশনটোৰ ক্যালকুলেট কৰিলে মিন ক্যালকুলেট কৰিছো পপুলেশনৰ মিনক আমি মিউ ৰে ডিনোট কৰো so কি হ'ব 1 plus 2 plus 3 divided by 3 এইটো 2 পাবা because 6 divided by 3 2 ৰেঞ্জ কি পাবা তুমি ৰেঞ্জ ইজ আটাইতকৈ ডাঙৰটোৰ পৰা আটাইতকৈ সৰুটো মাইনাস so it is 2 তুমি ঠিক তেনেদৰে স্ট্যান্ডাৰ্ড ডেভিয়েশন বা ভেৰিয়েন্সও ক্যালকুলেট কৰিব পাৰা ভেৰিয়েন্স ক্যালকুলেট কৰাও ইজি জাস্ট মিন টু মাইনাস কৰিব লাগে বা তুমি এনেকৈ কৰিব পাৰা যে ভেৰিয়েন্সৰ কি আছিল যে ফৰ্মুলা ফৰ ভেৰিয়েন্স ইজ 1/n summation x square minus x bar whole square so x square মানে কি 1 plus 4 plus 9 1 square 2 square 3 square so এইটো কিমান পালো 14 পালো so that means 14 minus by 3 minus 2 square মানে 4 so 14 by 3 minus 4 so this is 14 minus 12 by 3 that means 2 by 3 so আমি পপুলেশন তোৰ মিনু পালো 2 ৰেঞ্জ পালো 2
and তাৰ ভেৰিয়েন্স হ'ল 2/3 এটা এই ক্যালকুলেট যেটো এইটো পপুলেশনটো কেতিয়াও চেঞ্জ নহয় সো হি ফিক্স থাকিব সো এই কেটা কি হ'ল এই যে পালো mu equal to 2 variance is sigma square right sigma square equal to 2/3 and range is equal to 2 এই গুটে কেটা পপুলেশন টুৰ ওপৰত বেস কৰি ক্যালকুলেট কৰা হৈছিলে সেই কাৰণে ইয়াক কি নাম বুলি কয় ইয়াক কোৱা হয় প্যাৰামিটাৰ ইয়াক আমি নাম দিছো প্যাৰামিটাৰ এটা কনসিডাৰ কৰা প্ৰথম স্যাম্পলটোত ভ্যালু আছে 1 আৰু 2 so তাৰ মিন ললে কি হ'ব 1 + 2 divided by 2 that means 3/2 1.5 next টুত কি আছে 1 3 divided by 2 4/2 so 2 tar next tut ki ase 2 plus 3 divided by 2 5/2 that means 2.5 so tumi swa jetiai tumi sample to change kori dia mean to change ho goise right mean change ho goise so he je sample mean bula jodi tumi sample mean to jodi tumi statistic buli dhora sample mean is a statistic right sample mean every time the sample change your sample mean also change ire yate keita option ase so ei sample to poa probability kiman tinta eta total number of cases ase so yar probability hobo 1/3 ei sample to jodi poa probability 1/3 tetia hole ei je 1.5 mean poa probability o 1/3 thik tene ei sample to poa probability ki hobo tinta bhitor etai ase so 1/3 so tar corresponding যেটো mean আছে তাক পোৱা probability 1/3 আৰু এইটোৰো 1/3 হ'ব that means যদি তুমি sample mean টোক x এৰে ডিনোট কৰা বা x bar বুলি স্পেসিফিক্যালি x bar বুলি ডিনোট কৰিছো x bar আমাৰ ইয়াৰ ক্ষেত্ৰত কি হ'ব পাৰে either 1.5 হ'ব পাৰে বা 2 হ'ব পাৰে বা 2.5 হ'ব পাৰে right 1.5 এইটো স্যাম্পলৰ কাৰণে 1.5 এইটো স্যাম্পলৰ কাৰণে 2 এইটো স্যাম্পলৰ কাৰণে 2.5 আৰু তাক পোৱা probability কি হয় ইয়াৰ probability 1/3 ইয়াৰ probability 1/3 ইয়াৰ probability 1/3 that means আমাৰ এটা random variable আছে sample mean and তাৰ লগত এটা probability আছে right so এইটো ইয়াকে আমি তোমালোকে ডিস্ট্ৰিবিউশনৰ ক্ষেত্ৰটো এনেকৈ ধৰণৰ পাইছা so this is the probability distribution right probability distribution হয় এটো so এই যে ইয়াতে কিন্তু random variable to কি হৈছে random variable to এটা নাম আছে সেই নামটো হল statistic so statistic or probability distribution ওকে আমি কি কও sampling distribution বুলি কয় okay I guess তোমালোকে বুজি পাইছা যে sampling distribution concept to কি হয় right that is sampling distribution so sampling distribution হোৱাৰ লগে লগে that means এটা যদি statistic আছে mean এ ধৰি লোৱা simple আটাইতকৈ easy example হল sampling distribution sample mean to right so আমি mean calculate every time sample to change কৰি দিও তাৰ mean to change হৈ গৈ থাকিব so that's the easiest example তো এই sample mean to যে change হৈ থাকিব যেতিয়া sample mean to এতিয়া যদি x bar denote the sample mean আগৰ example to আমি যদি carry forward কৰো যে 1.5 2.5 আছে আৰু প্ৰত্যেকলে probability আছে 1/3 1/3 1/3 right so তাৰ আমি obviously mean calculate কৰিব পাৰো mean of x bar আৰু তাৰ ঠিক তৰে আমি random variable হলে আমি কি কৰো probability থাকিলে expectation আৰু variance এনেকৈ calculate কৰো so আমি calculate কৰিব পাৰো right so এইটো calculate কৰিলে mean calculate কৰিলে mean or formula কি হয় x into probability this into probability this into probability add কৰিব লাগে so this will be 1/3 into 1.5 and then again 1/3 into 2 plus 1/3 into 2.5 so 1/3 যদি common লয় আমি কি পালো 1.5 2 plus 2.5 so 1/3 into কিমান হ'ব এইটো হ'ব 3.5 plus 0.5 4 plus 2 6 আমি পালো 2 right এটা এই কোয়েশ্চন এই যেটো एग्जांपल আছিল ইয়াৰ পপুলেশন মিন mu আসলে 2 right so that means এটো কি হয়
expectation of sample mean, right? Expected value of the sample mean is equal to the population mean. এইটো পালো, right? তো ভেৰিয়েন্স ওলাব পাৰা তুমি ঠিক তৰে। তো ভেৰিয়েন্স অফ x bar কি হ'ব? expectation of x bar square minus expectation of x whole square. so ইয়াৰ কাৰণে আমাক কি লাগিব এটা expectation of x square. expectation of x bar square কি হয়? x bar ৰ value 1.5 square into the probability 1/3. so 2 square into 1/3 plus 2.5 square 1/3, right? so আমি আকৌ 1/3 common লব পাৰো, then 1.5 square plus 2 square plus 2.5 square. this is equal to 4.17, right? approximately 4.17. so এতিয়া variance কিমান পাম আমি? variance of x is equal to expectation of x square, that means 4.17 minus expectation of x কিমান পালো? 2 পালো square. 2 square means 4, so 4.17 minus 4, that means 0.17. so আমি variance of x bar পালো, statistics to variance পালো 1.17. এতিয়া আমি আগত যেটা ক্যালকুলেট কৰিছিলো পপুলেশনটোৰ আমি কি পাইছিলো যে পপুলেশনটো যেতিয়া 1 2 3 পপুলেশন হৈছিল সিগমা স্কয়ার ইজ 2/3 আছিল, রাইট? 2/3 আছিল। বাট এতিয়া আমি কি পালো? সো 2/3 তোমাৰ কিমান ভ্যালু হ'ব? সো পপুলেশনটো আসিলে ইট ইজ ভ্যালু ইকুয়াল টু 2/3 ইজ ইকুয়াল টু 0.67, right? but sample tour তোমাৰ যেটো ভ্যালু আছিলে sample tour ভ্যালু পালা, sample or variance to পালা তুমি 0.17. so এই বস্তুটোৰ পৰা আমি কি গম পালো যে population tour mean যেটো আছিলে আৰু statistics tour যেটো mean আছে সেই দুটা একেই হয়, right? but sample tour যেটো statistics tour যেটো variance আছিলে সেইটো কিন্তু population of variance or লগত একে নহয়, right? so that leads to our next concept, that is called standard error. standard error, ঠিক আছে? the standard deviation calculated from the sampling distribution of a statistic is called the standard error. standard error, ঠিক আছে? so ইয়াক বুজিব লগা হলে let's explain it like this. so আগৰ population টোৱে মই আকৌ কনসিডাৰ কৰিছো simple 1 2 আৰু 3 তিনটা আইটেম আছে। ইয়াৰ পৰা আমি তিনটা বেলেগ বেলেগ স্যাম্পল ড্ৰ কৰিব পাৰো। one is 1,2, one is 1,3 and one is 2,3. so ইয়াৰ standard deviation যদি তুমি ক্যালকুলেট কৰা, standard deviation is √2/3 because variance 2/3 পাইছিলো, standard deviation এইটো হ'ব, right? so ইয়াৰো তুমি ক্যালকুলেট কৰিব পাৰা ভ্যালু, right? ইয়াৰ ভ্যালু ক্যালকুলেট কৰিব পাৰা। so 1 and 3 এই স্যাম্পলটোৰ যেটো তুমি ক্যালকুলেট কৰিবা, so সেইটো কোৱা হয়, সেইটো তোমাৰ standard deviation এই হ'ব, right?
এইটো ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন এণ্ড 1 on 3 পৰা কেলকুলেট কৰিলেও এইটো ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যনেই হ'ব ৰাইট বাট আমি যদি ইয়াৰ পৰা মিন কেলকুলেট কৰিছোঁ এক্স বাৰ কেলকুলেট কৰিছোঁ ইয়াৰ কি পাইছিলোঁ 1.5 পাইছিলোঁ ইয়াৰ পাইছিলোঁ 2 পাইছিলোঁ ইয়াৰ 2.5 পাইছিলোঁ এতিয়া যদি তুমি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন অফ দিছ থিং এই যে এক্স বাৰৰ ভেলুবোৰ পাইছা 1.5 2 আৰু 2.5 ইয়াক যদি তুমি ডেটা বুলি লৈ ইয়াৰ যদি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন কেলকুলেট কৰা ডেট মিনছ এই ডেটাখিনিৰ পৰা যদি তুমি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন কেলকুলেট কৰা তাক কোৱা হ'ব ষ্টেণ্ডাৰ্ড এৰৰ ৰাইট ষ্টেণ্ডাৰ্ড এৰৰ সো ষ্টেণ্ডাৰ্ড এৰৰৰ কাৰণটো কি হৈছে যে এই ৱৰ্ডটো এৰৰ শব্দটো কিয় ইউজ কৰিছে ইয়াতে why it is used error সো তুমি চোৱা যে তোমাৰ এটা ষ্টেটিষ্টিক আছে যে sample mean right sample mean is a statistic sample mean the statistic standard deviation বা variance or কাম কি যে তোমাৰ ডেটাবোৰ বা ভ্যালুবোৰ কিমান দূৰে দূৰে আছে সেইটো মেজাৰ কৰিবৰ কাৰণে আমি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন বা ভেৰিয়েন্স কেলকুলেট কৰোঁ যদি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যনৰ ভ্যালুবোৰ কম দ্যাট মিন্স আমি বুজি পাম যে ভ্যালুবোৰ ওচৰা ওচৰকে আছে যদি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন বা ভেৰিয়েন্সৰ ভ্যালু যদি তুমি বহুত বেছি পোৱা দ্যাট মিন্স তোমাৰ ডেটা ভ্যালুবোৰ বহুত দূৰ দূৰকে আছে ৰাইট সেইটো এটা জাষ্ট জেনেৰেল ৰিপ্ৰেজেণ্টেশ্যন যে তাত আইডিয়া কৰিব পাৰি সো এতিয়া যদি তোমাৰ ষ্টেটিষ্টিকটোৱে এই যে ষ্টেটিষ্টিকটো আছে ষ্টেটিষ্টিক্স মানে ইয়াৰ ক্ষেত্ৰত আমি চেম্পল মিনটোক কনচিডাৰ কৰিছোঁ চেম্পল মিনৰ যিবোৰ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন কেলকুলেট কৰিবা সেইটোক ষ্টেণ্ডাৰ্ড এৰৰ বুলি এইকাৰণে নাম দিছে যে তোমাৰ যদি এটা ষ্টেটিষ্টিক আছে যাৰ ভেলুবোৰ এটা আছে তোমাৰ এইখিনিত এটা আছে এইখিনিত আৰু এটা আছে এইখিনিত ডেট মিনছ সি খুব সঘনাই বা বহুত বেছি গেপত তাৰ ৰিজাল্টবোৰ ওলায় চ' a statistic which is this far apart তাক তুমি সহজতে বিশ্বাস কৰিব নোৱাৰা যে ইয়াক মই যেতিয়া প্ৰয়োজন হ'ব মই ইউজ কৰিব পাৰিম টু হেভ এন আইডিয়া এবাউট দ্য পপুলেশ্যনটোৰ বিষয়ে আইডিয়া কৰিবৰ কাৰণে যেতিয়া কম্পেয়াৰ কৰা যে এটা ষ্টেটিষ্টিক আছে যিকোনো ষ্টেটিষ্টিক এটা ষ্টেটিষ্টিক আছে নাম এ এটা ষ্টেটিষ্টিক আছে বি ৰাইট দিছ কেন বি চেম্পল মিন দিছ কেন বি চেম্পল মেডিয়ান আৰু যিকোনো হ'ব পাৰে এটাৰ ক্ষেত্ৰত এনেকুৱা হৈছে যে তাৰ ভ্যালুবোৰ চেম্পলটো চেঞ্জ কৰিলেও তাৰ ভ্যালুবোৰ খুব ওচৰা ওচৰিকৈ আছে ৰাইট ভেৰি ক্লোজ টু আচ্ছা আন এটা ষ্টেটিষ্টিক আছে যাৰ চেম্পলবোৰ চেঞ্জ হৈ গ'লে তাৰ ভ্যালুবোৰ একদম মানে বেলেগ বেলেগ ধৰণে চেঞ্জ হৈ যায় ৰাইট বহুত বেছি চেঞ্জ হৈ যায় চ' অবভিয়াছলি উই উইল কনচিডাৰ যে এই ষ্টেটিষ্টিকটো যাক চেম্পলটো চেঞ্জ হৈ গৈ থাকিলেও যে ইয়াত যেনেকৈ চেম্পলটো চেঞ্জ হৈ গৈছে ৰাইট মিনটো কি হৈছে 1.5 2 and 2.5 যে প্ৰত্যেকৰ মাজত গ্যাপ কিমান আছে 0.5ৰ গ্যাপ আছে ৰাইট সো 0.5ৰ গ্যাপ থাকিলে দ্যাট ইজ ওকে ফাইন ৰিলায়েবল বাট তুমি কিবা এটা বেলেগ ফৰ্মুলা ইউজ কৰিলা য'ত ভ্যালুটো এ বুলি নাম দিছোঁ প্ৰথম চেম্পলটোৰ কাৰণে আছিলে সাপোজ 5 চেম্পল সেকেন্ড চেম্পলটোৰ আছে 75 নেক্সটটোৰ কাৰণে আছে 185 সো তুমি চোৱা 5 75 85 এটা ষ্টেটিষ্টিক যিটো মিন যদি লওঁ জাষ্ট 0.5 ডিফাৰেঞ্চ আহে ইয়াত আকৌ সাংঘাতিক 70 এটচেট্ৰা তোমাৰ ডিফাৰেঞ্চ আহি যায় সো অবভিয়াছলি আমি যিটো কম ডিফাৰেঞ্চ আহে তাক আমি চইচ কৰিম বিকজ দিছ ইজ মোৰ ৰিলায়েবল ৰাইট দিছ ইজ মোৰ ৰিলায়েবল সো যিমানে গ্যাপ বেছি হৈ যায় দ্যাট ইজ লেছ ৰিলায়েবল এণ্ড সিমানে তাত error বেছি হৈ যায় that means ভুল বেছি হ'ব that's why the name is standard error এ তোমাক আইডিয়া দিব যে তুমি যিটো ষ্টেটিষ্টিক ইউজ কৰি আছা টু প্ৰেডিক্ট পপুলেশ্যন পেৰামিটাৰ হি কিমান ৰিলায়েবল যিমানে ষ্টেণ্ডাৰ্ড এৰ'ৰ কম হ'ব এটা ষ্টেটিষ্টিক্সৰ সিমানে হি ভাল হ'ব that will be a good right যিমানে ষ্টেণ্ডাৰ্ড এৰ'ৰ অফ এ ষ্টেটিষ্টিক মানে মই বাৰে বাৰে কৈছোঁ যে ষ্টেটিষ্টিক মিন বেলেগ একো নহয় এ ফৰ্মুলা ডেট ইজ কেলকুলেটেড অন দ্য বেচিছ অফ চেম্পল ৰাইট চ' সেই ফৰ্মুলাটোৰ কাৰণে ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যনটো যিমানে বেছি হ'ব সিমানে সি বেয়া ৰাইট বেড চ' ডেটছ ৱাই ষ্টেণ্ডাৰ্ড এৰ'ৰ ইজ এ মেজাৰমেণ্ট যে তুমি যিটো ষ্টেটিষ্টিক ইউজ কৰিছা বা ফৰ্মুলা ইউজ কৰিছা ফৰ্মুলাটোৰ ভেলুবোৰ কিমান সঘনাই চেঞ্জ হয়
যদি সঘনাই চেঞ্জ নহয় দেন হি আমাৰ কাৰণে ভাল, ই যদি সঘনাই চেঞ্জ হয় দেন ইট ইজ নট গুড ফৰ আছ, এণ্ড ডেট ইজ গিভেন বাই ষ্টেণ্ডাৰ্ড এৰৰ। চ' আটাইতকৈ সহজ অৰ্থত বুজিবৰ কাৰণে তোমালোকে মনত ৰাখিবা যে ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন ইজ ফৰ পপুলেশ্যন অৰ নৰ্মেল কেছ, ৰাইট, নৰ্মেল। ষ্টেণ্ডাৰ্ড এৰৰ only for statistics, only for statistics. নৰ্মেল যিকোনো চিটুৱেশ্যনতে আমি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন বুলি ক'ম, বাট অনলি যদি ষ্টেটিষ্টিক্সৰ ভেলুবোৰৰ কাৰণে কিবা কেলকুলেট কৰোঁ ডেভিয়েশ্যনটো, তেতিয়া তাক ষ্টেণ্ডাৰ্ড এৰৰ বুলি ক'ম। এণ্ড ষ্টেণ্ডাৰ্ড এৰৰ পিছলেও আমাক why the concept of standard error is important, because standard error পৰা ক'ব পাৰি যে তুমি যেটো প্ৰেডিকশ্যন কৰিছা এবাউট দ্য পপুলেশ্যন পেৰামিটাৰ, যে পপুলেশ্যনটোৰ এইটো হ'ব পাৰে, তেনেকৈ যিটো তুমি প্ৰেডিকশ্যন কৰিবা সেইটো তোমাৰ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যনৰ মানটোৰ ওপৰত ডিপেণ্ড কৰে যে তোমাৰ প্ৰেডিকশ্যনটো ভাল হৈছে নে বেয়া হৈছে। সে ফৰ এক্সাম্পল এনেকুৱা যদি হৈছে তুমি প্ৰেডিক্ট কৰিছা যে দ্য এভাৰেজ এমাউণ্ট অফ salary is 35,000 তুমি প্ৰেডিক্ট কৰিছা। এতিয়া এভাৰেজ এমাউণ্ট অফ চেলাৰী বুলি কোৱাৰ লগে লগে তুমি গোটেই পপুলেশ্যনটোৰ বিষয়ে কৈছা। চ' দিছ ইজ এ পেৰামিটাৰ, ৰাইট। এতিয়া এই প্ৰেডিকশ্যনটোত ষ্টেণ্ডাৰ্ড এৰৰ যদি আছে 0.051 তেতিয়াহ'লে তোমাৰ প্ৰেডিকশ্যনটো খুবেই ভাল হৈছে। যদি সেই একেটা প্ৰেডিকশ্যনত তোমাৰ ষ্টেণ্ডাৰ্ড এৰৰ আছিলে 100, ৰাইট, চ' 100 বা 1000 ষ্টেণ্ডাৰ্ড এৰৰ থকাৰ লগে লগে কি হৈ যাব যে তোমাৰ প্ৰেডিকশ্যনটো সিমান ষ্ট্ৰং নহয়। এই যে ষ্টেণ্ডাৰ্ড এৰৰৰ ভেলুটোৱে ক'ব যে তুমি যিটো বস্তু প্ৰেডিক্ট কৰিছা সেইটো কিমান একুৰেট হৈ আছে, ৰাইট, হাউ মাছ পাৰ্চেণ্টেজ দ্য প্ৰেডিকশ্যন ইউ আৰ মেকিং ইজ একুৰেট, ৰাইট। সেইটো ক'ৰ পৰা ক'ব পাৰি, সেইটো ষ্টেণ্ডাৰ্ড এৰৰৰ পৰা ক'ব পাৰি, ৰাইট। So let's go to next one is standard error of sample mean বা sampling distribution বা standard error of sample mean. Standard error of sample mean. যদি এটা পপুলেশ্যন আছে যাৰ মিন ইজ মিউ আৰু ভেৰিয়েন্স ইজ সিগমা স্কুৱেৰ, চ' ছাপ'জ দেয়াৰ ইজ এ পপুলেশ্যন, চ' ইট ইজ একচুৱেলি এ থিয়ৰাম, চ' মই এপ্ৰপ্ৰিয়েটলি লিখি দিছোঁ বাৰু থিয়ৰামটো। দ্য থিয়ৰাম ইজ if mu and sigma square are the mean and variance of a population and a random sample of size small n is taken from and a to nalage baru and random samples, there should be a what, random samples of size n, so this will be r taken from it, then the sample mean
sample mean x bar has a mean mu and variance sigma square by n, right? So চোৱা এই মাত্ৰ অলৰেডি মই এটা এক্সাম্পল দেখাই তোমালোকক কৈ দিছিলোঁ যে পপুলেশ্যন মিনটো আৰু চেম্পল মিনৰ যিটো মিন আছে that is expectation of x bar is equal to mu, right? সেইটো আমি প্ৰুভ কৰিছিলোঁ এণ্ড আমি পাইছিলোঁ যে the variance of x bar is not equal to sigma square, right? So কিয়? Because variance of x bar is given by sigma square by n. So এতিয়া যদি এই থিওৰামটো প্ৰুভ কৰিব লগা হয়, let us try to prove this theorem যে কেনেকৈ হ'ল এইটো proof. So x bar মানে কি হয়? x1 plus x2 up to xn, because the sample of size n derive কৰা গৈছিলে, so will be divided by n. যদি ইয়াৰ expectation ল'ব লগা হয়, expectation of this x bar, so we will get expectation of this, right? x1 plus x2 up to xn divided by n. This is equal to 1 by n to বাহিৰত লিখিব পৰা, then this will be expectation of x1 plus expectation of x2 up to expectation of xn, right? So this is equal to the expectation of x1 1 by n. What is the expected value of x1? x1 to যেহেতু populationৰ পৰা আহিছে, so every x1, so x1 is actually the member of the population, right? populationৰ পৰা আহিছে, so populationৰ mean কি হ'ব? is mu, right? population mean mu plus up to mu, right? so n times of mu divided by n, so this is mu. Now variance কি হ'ব? variance of x bar will be equal to variance of x1 plus x2 up to xn divided by n. varianceৰ ক্ষেত্ৰত constant বাহিৰত আনিব লগা হ'লে হি কি হৈ যায়? square হৈ যায়. why? variance of cx is c square variance of x. Now also variance of a plus b is variance of a plus variance of b if and only if a and b are independent. Now প্ৰত্যেকটো স্যাম্পলৰে ইউনিট ইন্ডিপেন্ডেন্ট হয়, so তুমি simply variance of x1 plus variance of x2 up to variance of xn বুলি লিখিব পাৰা, they are independent. so আমি কি পালো? 1 by n square. population variance of x1 means here the population or a member, so population to variance কিমান আছিলে? sigma square up to sigma square. so n times of sigma square by n, this is equal to sigma square by n is the variance of x bar. so this is the proof, right? এইটো হ'ল তোমাৰ, এতিয়া এইটো হ'ল তোমাৰ with replacement. so এইটো এই যে sample বোৰ দিছে, it is with replacement. now about with replacement and without replacement আমি পিছত ইয়াৰ next chapter টোত আমি পঢ়িম about this sample survey. so for the time with replacement and without replacement কি হয় সেইটো মই এতিয়া ডিসকাস নকৰো, next chapterত যেহেতু আমি আকৌ এইটো ডিসকাস কৰিবই লাগিব, right? so for the time being just remember যে if a sample is drawn from a population, if a sample of size n is drawn from a population of size n, তেতিয়া হলে expected value of the mean is population mean. এটা এই population tour mean asile mu, standard deviation বা variance asile sigma square. so tar population tour পৰা sample to loi tar যেটো expected value হ'ব এইটো, আৰু variance of x bar will be sigma square by n, right? এতিয়া this is when sample is drawn with replacement. so without replacement কি হ'ব? it will remain same, x bar will remain same, expectation of x bar will be mu এ হ'ব, but variance of x bar
in this case will be n minus small n capital N minus 1 into sigma square by n. এই বস্তুটো আমি নেক্সট চেপ্টাৰত ইন ডেপথ এইটো আমি ষ্টাডি কৰিম সো এতিয়া জাস্ট ফৰ্মুলাখিনি বা এই ভ্যালুখিনি তোমালোকে মনত ৰাখিলে হ'ল নেক্সট চেপ্টাৰত এইটো বিষয়ে ডিসকাস কৰা হ'ব ৰাইট সো দ্যাট ইজ স্যাম্পল mean তাৰ standard deviation আৰু mean okay the next concept is called degrees of freedom degrees of freedom now this term degrees of freedom many of you have already heard in physics right physics to eketa namore eta concept ase degrees of freedom now eketa naam that means they mean the same thing eketai kotha so in physics degrees of freedom means how a particle can move in how many directions freely right kiman directionot he freely move koribo pare kiman order that is given by the degrees of freedom the same thing also applies here but yet ami directions nohoy yet ami in how many different ways how many freedom does a data set enjoys right amount of freedom enjoyed by the data set so etu bujibor karone dhori lua let us have two numbers a aru b ase duta number ase na moi jodi ko je there is a and b duta number ase right so tumar tetia you have infinite number of freedom right tumi a5 dhoribo para b tumar 10 dhoribo para thik tarane yat tumi 1 lakh dhoribo para ba jiman value dhoribo para yato tumi beleg bahut dangor value eta dhoribo para right you have all the freedom but as soon as moi jodi koi jo je a plus b should be equal to 10 etia tumar freedom komi gol right etia tumi jodi a suppose select kora 500 b automatically tumar ki hobo lagibo should be equal to minus 490 b value to automatically decide hoi jay to tumar hatot aru freedom nai to select b you have only one freedom je a value to select kora hai tumar hatot freedom ase right so yat restrictions keita disu eta disu right a plus b equal to 10 heitu boli eta restriction disu মই যদি আৰু এটা ৰেষ্ট্ৰিকশন দি দিও যে a minus b should be equal to say suppose 20 right so a minus b 20 দিয়াৰ লগে লগে এতিয়া তোমাৰ হাতত এটাও ফ্ৰীডম নাই বিকজ এতিয়া তুমি অটোমেটিকলি এই দুইটা কন্ডিশনৰ পৰাই a আৰু b ৰ ভ্যালু আহি যাব if you add them you will get twice a is equal to 30 so that means a equal to 15 a equal to 15 jodi yat moi place koru plus b equal to 10 so b is equal to minus 5 right solution koriye ami value do a aro b value palo that means mur hatot ekdome freedom nai to select a and b now let's expand this that tomar tinta value ase a b aro c right and a b c jodi ekuk restrictions dia na thake ekuk condition dia na thake tumar hatot unlimited freedom ase you have the freedom to choose all of them a b c tintai select kora tumar freedom ase but as soon as moi jodi yata eta restriction di diu je it should be equal to 0 tetia tumi a nijor issa mate select koribo pariba b nijor issa mate select koribo pariba but tumi c nijor issa mate select koribo nwara and mon koriba je yat ami matra eta condition disu eta condition diar loge loge ki hoy gol initially a b aru c thakute without zero condition right tintai select kora tumar freedom asile that means tumar 3 degrees of freedom asile 3 degrees of freedom asile right eta condition di dia loge loge tumar ki hoy jol 2 degrees of freedom hoy gol 2 degrees of freedom eta jodi ma ako eta condition di do a plus b minus c equal to 10 hobo lage ebar tumi dekhiba je tumi b u nijor issa mate select koribo noa yes you can select a but b aru c tumi notun ke aru select koribo noara they will automatically get
calculated. So তেতিয়া কি হৈ যাব 1 degrees of freedom হৈ যাব আৰু কন্ডিশন কেইটা হৈ গল দুটা কন্ডিশন হৈ গল রাইট 1 degrees of freedom. So that means তোমাৰ যদি suppose n টা আইটেম আছে তাত তুমি কেটা ৰেষ্ট্ৰিকশন দিছা তেতিয়া হলে তোমাৰ হাতত n - k degrees of freedom হ'ব. So if I have to define degrees of freedom, it denotes the extent of independence enjoyed by a given set of data, right? If we have n items, okay, if we have n items which are subjected to k restrictions, then by the way degrees of freedom ok ami in short df boli denote koru, then df will be n minus k, right? So df will be n minus k. Now degrees of freedom is important because based on degrees of freedom or oporot base koriye eta null hypothesis either accept hoy or reject hoy. Degrees of freedom e tat eta very vital role play kore. So we will have to see degrees of freedom at every test, okay? So I guess that's all about all the theories ba gute terms jibur use hobo ba concept use hobo theoretical knowledge jiman khini lage about this test of hypothesis ot etia leke ami jikhini tar actual calculation korar karone amak jikhini concept agote janibo lage. That's all for now. So ami next class or pora numerical calculate korim, ami prothomote define korim. So we will start with large sample test. So z test ase, then ami z test opora start kori proportion mean prothomote calculate kori proportion. So there are different tests. So ei testor bikhoye ami next class opora start korim. So that's all for today. See you in the next class.